নমস্কাৰ নৱজিত গগৈ আসাম চেনেল সকলকে স্বাগতম জানাইছো। এই মুহূৰ্ততে ব্ৰেক ব্ৰেকিং নিউজ দিব বিচাৰিছো। বাতিল হ'ব 102খন কলেজৰ পাদেশীকৰণ। ইতিমধ্যে এই মুহূৰ্তত এটা ব্ৰেক ব্ৰেকিং নিউজ আহিলে শিক্ষকসকলৰ কাৰণে, যিটো 102খন কলেজৰ পাদেশীকৰণৰ যিটো বাতিল কৰা হ'ব, কি সন্দৰ্ভত বাতিল কৰা হ'ব সেইভাগে মই সবিশেষ তথ্য জনাই আছোঁ। মূল্যাংকন ব্যৱস্থা নকৰা মহাবিদ্যালয়ৰ তালিকা প্ৰস্তুত, উচ্চ শিক্ষা বিভাগৰ দুৰ্বল আন্তঃগাঁথনি, শিক্ষকৰ নাটনি, শৈক্ষিক মানদণ্ডৰ অভাৱৰ বাবে বহু বিদ্যালয় কৰা নাই নাকৰ মূল্যায়ন। এই মুহূৰ্তত এটা ব্ৰেক ব্ৰেকিং নিউজ যিটো আহিলে, যিটো 102খন যিটো কলেজ ইতিমধ্যে বাতিল কৰা হ'ব তেওঁলোকৰ পাদেশীকৰণ, এই মুহূৰ্তত এটা বিশেষ খবৰ যিটো শিক্ষকসকলৰ কাৰণে। নেশ্যনেল এছেছমেণ্ট এণ্ড একেডিটেশ্যন কাউন্সিল চমুকৈ নাকৰ স্বীকৃতি নথকা ৰাজ্যৰ 102খন মহাবিদ্যালয়ৰ পাদেশীকৰণ বাতিল হোৱাৰ আশংকা প্ৰবল হৈ পৰিছে। ৰাজ্যৰ উচ্চ শিক্ষা বিভাগে শেহতীয়াকৈ কেতিয়াও নাকৰ দ্বাৰা মূল্যায়ন নকৰা এনে 102খন মহাবিদ্যালয় এক নাম তালিকা প্ৰস্তুত কৰি উলিয়াইছে। উল্লেখযোগ্য যে যোৱা 30 নৱেম্বৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰাজ্যৰ সকলো চৰকাৰী মহাবিদ্যালয় নেশ্যনেল এছেছমেণ্ট এণ্ড এডিকশ্যন কাউন্সিল চমুকৈ নাকৰ মূল্যায়কৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিছিল। ইয়াৰ অন্যথা মহাবিদ্যালয়ৰ অধ্যক্ষ তথা অন্যান্য শিক্ষক শিক্ষয়িত্ৰীৰ দৰমহা কৰ্তনকে ধৰি আন আন ব্যৱস্থা গ্ৰহণ কৰা হ'ব। মুখ্যমন্ত্ৰীয়ে লগতে কৈছিল যে ৰাজ্যৰ যিবোৰ মহাবিদ্যালয়ে নাকৰ দ্বাৰা মূল্যাংকন কৰা নাই, অৰ্থাৎ নাকৰ স্বীকৃতি লাভ কৰা নাই, তেনে মহাবিদ্যালয়ৰ অধ্যক্ষকে ধৰি শিক্ষক শিক্ষয়িত্ৰী প্ৰথম বছৰত 20%, দ্বিতীয় বছৰত 30% দৰমহা কৰ্তন কৰা হ'ব আৰু তৃতীয় বছৰত তেনে মহাবিদ্যালয়ৰ পাদেশীকৰণ বাতিল কৰা হ'ব। মুখ্যমন্ত্ৰীৰ এনে নিৰ্দেশনাৰ পিছতে ৰাজ্যৰ চৰকাৰৰ উচ্চ শিক্ষা বিভাগে নাকৰ দ্বাৰা কোনোদিনে মূল্যাংকনৰ ব্যৱস্থা নকৰা আৰু নাকৰ দ্বাৰা স্বীকৃতি লাভ নকৰা 102খন মহাবিদ্যালয়ৰ নাম তালিকা প্ৰস্তুত কৰি উলিয়াইছে। উল্লেখযোগ্য যে যিটো সময়ত ৰাজ্য চৰকাৰে ৰাজ্যত নতুন শিক্ষানীতি প্ৰৱৰ্তন কৰি শিক্ষাৰ মান উন্নত কৰিব বিচাৰিছে, সেই সময়তে ৰাজ্যৰ উক্ত 102খন মহাবিদ্যালয় আজি পৰ্যন্ত নাই প্ৰয়োজনীয় আন্তঃগাঁথনি, উপযুক্ত পুথিভঁৰাল, পৰ্যাপ্ত শিক্ষক শিক্ষয়িত্ৰী। অকল সেয়াই নহয়, ইয়াৰ একাংশ মহাবিদ্যালয়ত শিক্ষাৰ মানো অতি পিছপৰা। সেই এনেবোৰ কাৰণতে সংশ্লিষ্ট মহাবিদ্যালয়সমূহে স্বীকৃতি বাতিল হোৱাৰ ভয়ত নাকৰ দ্বাৰা মূল্যাংকন কৰিবলৈ সাহস কৰা নাই। তথ্য অনুসৰি নাকৰ দ্বাৰা মূল্যাংকন ব্যৱস্থা নকৰাৰ ফলত পাদেশীকৰণ বাতিলৰ সম্ভাৱনা প্ৰকট হৈ পৰা এনে 102খন যিহেতু মহাবিদ্যালয়ৰ ভিতৰত আছে, বাক্সাৰ জ্ঞানপীঠ কলেজ, শালমাৰী কলেজ, বৰপেটা উত্তৰ বৰপেটা কলেজ, লুইতপৰীয়া কলেজ আৰু এ এছ মাধৱ কলেজ, বিশ্বনাথ কলাবাৰী কলেজ, চতিয়া কলেজ, বিহালী ডিগ্ৰী কলেজ, বঙাইগাঁৱৰ আৰ জি মেমৰিয়েল কলেজ, মানিকপুৰ আঞ্চলিক কলেজ, বিৰজাৰ কন্যা মহাবিদ্যালয় আৰু এম জি কলেজ, কাছাৰ পশ্চিম শিলচৰ কলেজ, এছ আৰ কলেজ শিলচৰ কলেজ আৰু জে এন সিং কলেজ, চৰাইদেউ সাপেখাতি কলেজ, সোণাৰী কমাৰ্চ কলেজ, বৰপেটা বি পি বি মেমৰিয়েল কলেজ, দৰঙৰ দেওমৰনৈ ডিগ্ৰী কলেজ, ধেমাজি মাছখোৱা কলেজ, চিমেনচাপৰি কলেজ, ধেমাজি ছোৱালী মহাবিদ্যালয়, চিলাপথাৰৰ টাউন কলেজ, জোনাই ছোৱালী মহাবিদ্যালয়, চিচি বৰগাঁও কলেজ, ধুবুৰী এ আৰ কলেজ, হালাকুৰা কলেজ, প্ৰগতি কলেজ, ধুবুৰী ছোৱালী মহাবিদ্যালয়, হামিদাবাদ কলেজ, ডিব্ৰুগড় দুলীয়াজান ছোৱালী মহাবিদ্যালয় আৰু পিথুবাৰ ছোৱালী মহাবিদ্যালয়, গোৱালপাৰাৰ দলগামু আঞ্চলিক কলেজ, গোলাঘাটৰ কমাপন্থা কলেজ, চি এন বি কলেজ, বৰপথাৰ কলেজ, মৰিঙি মহাবিদ্যালয় আৰু মোলামাৰা কলেজ, হাইলাকান্দি এ এন চৌধুৰী কলেজ, মইনুল হক চৌধুৰী কলেজ, এছ কে ৰয় কলেজ আৰু এছ চি ডে কলেজ, হোজাই ছোৱালী মহাবিদ্যালয়, যোৰহাটৰ বৰহোলা কলেজ, ডক্টৰ এ এন বি কলেজ, চিনামৰা কলেজ, সমুদয় কলেজ আৰু নকছাৰী কলেজ, কামৰূপ মহানগৰ বি আৰ এম চৰকাৰী আইন মহাবিদ্যালয়, এ কে সন্দিকৈ চৰকাৰী সংস্কৃতি কলেজ, কন্যা মহাবিদ্যালয়, নাৰাংগী আঞ্চলিক কলেজ, কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া কলেজ আৰু বেলদলা কলেজ, কামৰূপৰ গ্ৰাম্য পি বি আঞ্চলিক কলেজ, সোণতলী আঞ্চলিক কলেজ, এ এফ আহমেদ কলেজ, মানবেন্দ্ৰ শৰ্মা ছোৱালী মহাবিদ্যালয়, পতিদৰং কলেজ, বি চি মেধি কলেজ, চামৰি আঞ্চলিক কলেজ আৰু বিদ্যাভাৰতী কলেজ, কাৰ্বি আংলঙৰ খাং নকবে কলেজ, ইষ্টাৰ্ণ কাৰ্বি আংলং কলেজ, ৰংচিঙা কলেজ,
ৰোকাছান কলেজ, কৰিমগঞ্জৰ স্বামী বিবেকানন্দ কলেজ, নীলিম বজাৰ কলেজ আৰু হিতেশ্বৰ শইকীয়া কলেজ, বেলদলা কলেজ, কামৰূপ গ্ৰাম্যৰ বি পি আঞ্চলিক কলেজ, সুন্তলী আঞ্চলিক কলেজ, এফ এ আহমেদ কলেজ, মানবেন্দ্ৰ শৰ্মা ছোৱালী মহাবিদ্যালয়, পতিদৰং কলেজ, বি চি মেধি কলেজ, চমৰীয়া আঞ্চলিক কলেজ আৰু বিদ্যা ভাৰতী কলেজ, কাৰ্বি আংলঙৰ খং নগবে কলেজ, ইনষ্টাৰ্ণ কাৰ্বি আংলং কলেজ, ৰংচিঙা কলেজ, ৰোকাছেন কলেজ, কৰিমগঞ্জ স্বামী বিবেকানন্দ কলেজ, নীলম বজাৰ কলেজ আৰু পথাৰকান্দি কলেজ, কোকৰাঝাৰ কমাৰ্চ কলেজ, ফকিৰাগাম কলেজ আৰু স্বামী জগনানন্দগিৰি কলেজ, লখিমপুৰৰ লালুক কলেজ, ব্ৰহ্মপুত্ৰ ডিগ্ৰী কলেজ আৰু পূব দিকং কলেজ, মাজুলী কলেজ, মৰিগাঁৱৰ মায়ং আঞ্চলিক কলেজ, ঘনকান্ত বৰুৱা কলেজ আৰু চৰাইবাৰী কলেজ, নগাঁৱৰ বটদ্ৰৱা শংকৰদেৱ কলেজ, চামগুৰি কলেজ, জুৰীয়া কলেজ, ননৈ কলেজ, হাতীচুং কলেজ, নলবাৰী এছ এছ মহাবিদ্যালয়, উত্তৰ কামপীঠ কলেজ আৰু বৰক্ষেত্ৰী কলেজ, শিৱসাগৰ বি এল বি কলেজ আৰু মৰাণ মহিলা মহাবিদ্যালয়, শোণিতপুৰ এল জি বি কলেজ, দক্ষিণ শালমৰা কলেজ, হাতশিঙিয়ামাৰী কলেজ আৰু হাতীধুৰা কলেজ, ওদালগুৰি খৈৰাবাৰী কলেজ আৰু মাছবাট কলেজ, গোৱালপাৰা আমজোঙা কলেজ, বঙাইগাঁৱৰ টুলুঙীয়া কলেজ, দৰঙৰ দলগাঁও কলেজ, বিশ্বনাথৰ পি ডি ইউ এম এম বিহালী কলেজ আৰু কৰিমগঞ্জৰ পি ডি ইউ এম এম ইৰাণী গুল কলেজ। এই এখনখন কলেজৰ ইতিমধ্যে নাম আপোনালোকৰ আগত সোমোৱাই দিলোঁ। গতিকে এই এখনখন কলেজ ইতিমধ্যে তেওঁলোকৰ যি পাঠ্যক্ৰমৰ কাৰ্যসূচীটো বন্ধ কৰি দিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে। গতিকে এই মুহূৰ্তত শিক্ষকসকলৰ কাৰণে এটা বিশেষ বেয়া খবৰ, কাৰণ ইতিমধ্যে নাকৰ দ্বাৰা যি সেই মূল্যাংকনৰ ব্যৱস্থা যিটো কৰিব লাগিছিল, নাকৰ দ্বাৰা মূল্যাংকনৰ ব্যৱস্থা যিটো কৰা নাই, আৰু লগতে যিটো শৈক্ষিক মানদণ্ড এইসমূহ বিদ্যালয় অনুন্নত বুলি ইতিমধ্যে জনাইছে, আৰু লগতে শিক্ষাৰ যি আন্তঃগাঁথনি দুৰ্বল বুলি ইতিমধ্যে জনাইছে। গতিকে বহুখিনি সমস্যা আছে এইসমূহ বিদ্যালয়ৰ ক্ষেত্ৰত। সেয়ে এই বিদ্যালয়সমূহ যিহেতু পাঠ্যক্ৰম বাতিল কৰা হৈছে বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে, এই মুহূৰ্তত শিক্ষকসকলৰ কাৰণে এটা বিশেষ বেয়া খবৰ। এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত। আশা কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পায় নিশ্চয় লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো যেনেবাৰে শ্বেয়াৰ কৰি দিব, কাৰণ বহু শিক্ষকে যদিহে জনা নাই এই কথাটো জানক, কাৰণ ইতিমধ্যে আমাৰ শিক্ষা বিভাগৰ খবৰ জনাই থকা হয়। এইখিনি আছিল।